গৰু চৰাইৰ কাহিনী। বহুত সময়ৰ আগৰ কথা, এখন বহুত ডাঙৰ অৰণ্য আছিল আৰু এবাৰ তাত জুই লাগিছিল। চাৰিওফালে হাহাকাৰ লাগি গৈছিল। সকলো জীৱ জন্তু ইফালৰ পৰা সিফালে নিজৰ জীৱন বচাবলৈ দৌৰা দৌৰি কৰি আছিল। আৰু সেই হাবিতেই এজনী সৰু চৰাইও বাস কৰিছিল। তাই সেই আটাইবোৰ কাহিনী চাই আছিল। তাই মনে মনে বহুত ভয় খাইছিল, কিন্তু জংঘলত থকা জন্তুবোৰক তাই সহায় কৰিবও বিচাৰিছিল। এনেতে তাই এখন নদীৰ ওচৰলৈ গ'ল আৰু নদীৰ পৰা তাই সৰু ঠোঁটটোৰে পানী লৈ আহি জুই নুমুৱাবলৈ চেষ্টা কৰিছে। এনেকৈ তাই বাৰে বাৰে অলপ অলপ পানী লৈ আনে আৰু জুই নুমুৱাবলৈ চেষ্টা কৰে। এই সকলোবোৰ কাহিনী এজনী ফেঁচাই চাই আছিলে। তাই উৰা মাৰি চৰাইজনীৰ ওচৰ পালেগৈ। গৈ তাইক ক'লে যে তুমি এনেই ইমান পৰিশ্ৰম কৰি আছা, তোমাৰ সেই অকণ অকণ পানীৰে তুমি জুই কেনেকৈ নুমুৱাবা? তেতিয়া সৰু চৰাইজনীয়ে বিনম্ৰভাৱে ক'লে, মই কেৱল মোৰ চেষ্টা কৰি যাব লাগে। সমুখত যিমান ডাঙৰেই বিপদ নাহক কিয়, এই কথাষাৰ কৈ চৰাইজনীয়ে আকৌ পানীলৈ জুই নুমুৱাবলৈ চেষ্টা কৰিলে। সৰু চৰাইজনীৰ এই সাহস দেখি ফেঁচাজনীৰো বৰ ভাল লাগিল। তাইও পানীলৈ গৈ জুই নুমুৱাবলৈ চেষ্টা কৰিলে আৰু সিহঁতক দেখি বাকী আন চৰাইবোৰো আহি ঠোঁটেৰে পানী নি জুই নুমুৱাবলৈ চেষ্টা কৰিলে আৰু এসময়ত জুই নুমুৱাই গ'ল আৰু সকলো জীৱ জন্তু আগৰ দৰে অৰণ্যত চৰিবলৈ ধৰিলে।